অঞ্জু দৰ্জী হত্যাকাণ্ডৰ লগত জড়িত মূল অভিযুক্ত মণি খানক গ্ৰেপ্তাৰ কৰা হৈছে আৰু মণি খানক যেতিয়া কালি নিশা গুৱাহাটী মহানগৰী হাতীগাৰৰ পৰা আটক কৰা হৈছিল আটক কৰাৰ পিছতে নিশা হুটপু সভ্যহাটত ৰখা হয় আৰু মহানগৰী যে দিশপুৰ থানা আছে দিশপুৰ থানা হুটপু সভ্যহাটত ৰাখে আৰু হুটপু সভ্যহাটত ৰখাৰ পিছতে আজি তেওঁক পুৱাৰ ভাগত গ্ৰেপ্তাৰ কৰা হয় আৰু যিহেতু মণি খানৰ লগত যি অঞ্জু দৰ্জী নামৰ যুৱতীগৰাকী লিভিং টুগেডাৰ কৰি আছিলে আৰু যি সময়ত হত্যাকাণ্ড সংঘটিত হৈছিলে আঠটা দিনৰ পূৰ্বে যিহেতু মৃতদেহটো উদ্ধাৰ হৈছিল আৰু মৃতদেহটো উদ্ধাৰ হোৱাৰ পিছতে যথেষ্ট ৰহস্যজনক অৱস্থাত মৃতদেহটো উদ্ধাৰ হৈছিল আৰু তাৰে পিছতে মণি খানৰ সুমুহূৰ্ত কোনো ধৰণৰ নাইকিয়া হৈছিল আৰু ফোন চুইচ অফ আছিল আৰক্ষীয়ে যথেষ্ট ক্লু লাভ কৰিবলৈ চেষ্টা কৰিছিল যদিও ফোনটো অফ থকাৰ বাবে কোনো ধৰণৰ ক্লু লাভ কৰা নাছিলে আৰু তাৰে পিছতে সেই এপাৰ্টমেণ্টলৈ যিটো আৰক্ষী মহানগৰ আৰক্ষী যি দিশপুৰ আৰক্ষী আছে দিশপুৰ আৰক্ষী এটা দল যায় আৰু দল যোৱাৰ পিছতে হাতৰ পৰা দহ দিনৰ চি চি টিভি সংগ্ৰহ কৰে চি চি টিভি সংগ্ৰহ ভিজুৱেল সংগ্ৰহ কৰাৰ পিছতেই মণি খানক বিচাৰি যিহেতু অভিযান আৰম্ভ কৰে আৰু প্ৰথমে বৰপেটাত অভিযান আৰম্ভ কৰিছিল যিহেতু মণি খানৰ ঘৰ বৰপেটাত আছিল আৰু বৰপেটাত থকাৰ বাবে তেওঁ বৰপেটা বিভিন্ন স্থানত অভিযান চলাইছিল কিন্তু মণি খানক কোনো ধৰণৰ সুমুহূৰ্ত পৰা নাছিল আৰু তাৰে পিছতে গুৱাহাটী মহানগৰী বিভিন্ন স্থানত অভিযান চলায় আৰু আঠটা দিনৰ পিছত যিহেতু যিসময় মৃতদেহটো উদ্ধাৰ হৈছিল সেই মৃতদেহটো উদ্ধাৰ হোৱা আঠটা দিনৰ পিছত মণি খানক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু বিশেষকৈ ক'ব বিচাৰিম যে এই হত্যাকাণ্ডটো সংঘটিত হৈছিল আঠৰ পৰা দহ দিনৰ পূৰ্বে কিয়নো মই এনেকৈ ক'ব বিচাৰিম যে এই হত্যাকাণ্ডটো সময়ত যি সময়ত হৈছিলে সেই সময়ত কেৱল উঁৱলি যোৱা অৱস্থাত মৃতদেহটো উদ্ধাৰ হৈছিল আৰু প্ৰথমে ভাবিছিল যে সকলো ভাবিছিলে আত্মহত্যাৰ ঘটনা কিন্তু পিছলৈ যিভাগে মৌনত্ব পৰীক্ষা কৰা হ'ল সেই মৌনত্ব পৰীক্ষাত দেখিবলৈ পোৱা গ'ল যে ডিঙিৰ পিছফালে দুটাকৈ আঘাতৰ চিন স্পষ্ট হৈ আছিল আৰু তাৰ পৰা এটা কথা উমান হ'ল যে এয়া কোনো ধৰণৰ আত্মহত্যা হ'ব নোৱাৰে এয়া এক হত্যাকাণ্ড আৰু তাৰে পিছতে আৰক্ষীয়ে ক্ষীপ্ৰগতিৰ অভিযান চলায় আৰু অভিযান চলোৱাৰ পিছতেই আৰক্ষীয়ে মণি খানক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় আৰু কালি নিশা যিহেতু দহৰ বজাত মণি খানক ইয়ালৈ অনা হৈছিল দিশপুৰ আৰক্ষী থানাত আৰু শিক্ষক আৰক্ষী বিষয়াৰ লগতে মহানগৰ আৰক্ষী আয়ুক্ত ইয়াত নিজে উপস্থিত হৈ আচলতে ঘটনাটো কি এই যি হত্যাকাণ্ড সেই হত্যাকাণ্ডৰ মটিভ কি আছিলে সেই বিষয়ে জানিবলৈ চেষ্টা কৰিছিল আৰু দীৰ্ঘদিন ধৰি আঠৰ পৰা দহ দিন ধৰি এই যিটো বিষয় লৈ যিটো গ্ৰেপ্তাৰ কিয় গ্ৰেপ্তাৰ হোৱা নাই এনেধৰণৰ বিভিন্ন অভিযোগ উত্থাপন হৈছিল মণি খানৰ বিৰুদ্ধে কিছুমান লোকে কৈছিল যে ৰাজনীতিক আশীৰ্বাদ পুষ্ট আছিল নেকি এনেধৰণৰ কোনোবা নেতাৰ ৰাজনীতিক আশীৰ্বাদ পুষ্ট আছিল নেকি মণি খান এনে বিভিন্ন ধৰণৰ কথা যিহেতু আলোচনা হৈছিলে কিন্তু তাৰপিছত অৱশেষত মণি খানক গ্ৰেপ্তাৰ হ'ল আৰু মণি খানক গ্ৰেপ্তাৰ হোৱাৰ পিছতে কিন্তু এই মুহূৰ্তলৈকে আৰক্ষীয়ে আচলতে মটিভ কি আছিলে বা তেওঁলোকৰ হত্যাকাণ্ডৰ লগতেই তেওঁৰ কোনোবা ৰাজনীতিক নেতাৰ আশীৰ্বাদ পুষ্ট আছিল নেকি এনেধৰণৰ কোনো ধৰণৰ তথ্য এই মুহূৰ্তলৈকে প্ৰকাশ হোৱা নাই আৰু যি সময়ত হত্যাকাণ্ডটো সংঘটিত হৈছিলে যিহেতু আঠটা দিনৰ পূৰ্বে মৃতদেহটো উদ্ধাৰ হৈছিল কিন্তু তাৰে পূৰ্বে এই হত্যাকাণ্ড সংঘটিত হৈছিলে কিয়নো তাত যিহেতু উঁৱলি যোৱা অৱস্থাত মৃতদেহটো উদ্ধাৰ হৈছিল আৰু ফ্লেটৰ যিটো পূৰ্বাচা এপাৰ্টমেণ্টৰ গৰাকী আছিলে বা পূৰ্বাচা এপাৰ্টমেণ্টৰ যিসকল লোক আছিলে সেই লোকসকলে এটা দুৰ্গন্ধ পাইছিল আৰু দুৰ্গন্ধ পোৱাৰ পিছতেই সেই স্থানত মালিক আহিছিল যিগৰাকী স্বত্বাধিকাৰী আছিলে সেই স্বত্বাধিকাৰী আছিলে আৰু আৰক্ষী আৰু ফৰেঞ্চিকৰ দল লগতে দণ্ডাধীশৰ উপস্থিতিত সেই মৃতদেহটো উদ্ধাৰ হৈছিল আৰু যি সময়ত মৃতদেহটো উদ্ধাৰ হৈছিল তাৰে পূৰ্বেই আগদিনাখন এটা ফোন কৰিছিল মণি খানে হোৱাটছএপ কল কৰিছিল গৰাকীলৈ আৰু যে তেওঁ এটা ৰূপ দিছিল যে এয়া আত্মহত্যা ঘটনাৰ ৰূপ দিয়াৰ চেষ্টা কৰিছিল যে আৰু তেওঁ কৈছিল যে কোনো ধৰণৰ অঞ্জু কোনো ধৰণৰ খা খবৰ নাই তেওঁ বন্ধুবৰ্গক খবৰ দিছিল কিন্তু কোনো ধৰণৰ সা সুমুহূৰ্ত নাই আৰু তাৰে পিছত মহিলাগৰাকীক যাবলৈ কৈছিল যিগৰাকী স্বত্বাধিকাৰী আছিলে ঘৰলৈ যাবলৈ কৈছিল ঘৰলৈ যোৱাৰ পিছতেই মৃতদেহটো উদ্ধাৰ হৈছিল আৰু আৰক্ষীয়ে যিহেতু সন্দেহ প্ৰকাশ কৰে যে যিহেতু হাতৰ পৰা দহ দিন পূৰ্বে মণি খান সেই ঘৰটোলৈ আহিছিল আৰু মণি খান ঘৰটোলৈ অহাৰ পিছতেই সকলো আহিছিল আৰু তাৰে পিছৰ পৰা কিন্তু মণি খানৰ কোনো ধৰণৰ সুমুহূৰ্ত নাই আৰু লগতে ক'ব বিচাৰিম যে মণি খান কাঠৰ ব্যৱসায়ীৰ লগত জড়িত হৈ থকাৰ কথা কৈছিল আৰু তাৰে যিসকল আচলতে এটা কোনো এটা ফ্লেট লোৱাৰ সময়ত নথি পত্ৰ দিব লাগে সেই নথি পত্ৰসমূহ দিয়াৰ সময়ত কিন্তু কোনো ধৰণৰ ডকুমেণ্টছবোৰ দেখাইছিল যিসমূহ ডকুমেণ্টছ দেখাইছিল সেই ডকুমেণ্টছসমূহ কিন্তু তেওঁলোকে বিবাহিত বুলি দেখুওৱা গৈছিল কিন্তু তাৰপিছত জানিব পৰা গ'ল যে তেওঁলোক বিবাহিত নহয় তেওঁ লিভিং টুগেডাৰ কৰি থাকে আৰু ইয়াৰ উপৰিও যি মণি খানৰ এটা দুটি সন্তানৰ পিতৃ আৰু তেওঁ প্ৰথমগৰাকী যিগৰাকী পত্নী সেই পত্নী যিহেতু বৰপেটাত থাকে আৰু তাৰে পিছতে বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈছিল আৰু বিভিন্ন লোকে কৈছিল যে এয়া এক আত্মহত্যা বুলিও কৈছিল আৰু কৈছিল যে এয়া কোনো ধৰণৰ এয়া হত্যাকাণ্ড হ'ব নোৱাৰে বুলি কৈছিল কিন্তু যিসময় মৌনত্ব পৰীক্ষা কৰা হ'ল তেতিয়া সকলো স্পষ্ট পায় আৰু ইতিমধ্যে অঞ্জু দৰ্জী যি পৰিয়ালৰ লোক আছে পৰিয়ালৰ লোকেও এটা কথা কৈছে যে এই ঘটনাৰ লগত মণি খান জড়িত হৈ আছে কিন্তু যি কি নহওক মণি খান ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে মণি খান গ্ৰেপ্তাৰ হোৱাৰ পিছতে সকলো তথ্য উদ্ঘাটন হ'ব আচলতে এই ঘটনাৰ লগত আৰু কোন কোন ব্যক্তি জড়িত হৈ আছে নে মণি খানে কাবাক নিয়োগ কৰিছিলে হত্যাকাণ্ডৰ বাবে কিন্তু এই সকলোবোৰ যি কথা সেই কথা সকলো উদ্ঘাটন হ'ব হুটপোচ ইতিমধ্যে দিশপুৰ আৰক্ষীয়ে হুটপোচ অব্যাহত ৰাখিছে আজি বিয়লি ভাগত তেওঁ হয়তো আদালতত হাজি কৰা হ'ব আদালতত হাজি কৰাৰ পিছত আৰক্ষী জিম্মাত ৰখাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু আৰক্ষী কিমান দিনৰ জিম্মাত ৰাখি কিমান দিনৰ হুটপোচ অব্যাহত ৰাখে সেয়া সময়ৰ লক্ষণীয় হ'ব কিন্তু এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ যে অঞ্জু দৰ্জী যিগৰাকী মহিলাৰ আঠদিন পূৰ্বে দিৱালীৰ এদিন পূৰ্বে যিটো মৃতদেহটো উদ্ধাৰ হৈছিল উঁৱলি যোৱা অৱস্থাত পূৰ্বাচা এপাৰ্টমেণ্টৰ প্ৰথম মহলাত যিটো মৃতদেহটো উদ্ধাৰ হৈছিল সেই উদ্ধাৰৰ লগত জড়িত অৰ্থাৎ হত্যাকাণ্ডৰ লগত জড়িত মূল অভিযুক্ত ইতিমধ্যে মণি খানক গ্ৰেপ্তাৰ কৰা হৈছে আৰু মণি খানক গ্ৰেপ্তাৰ কৰি দিশপুৰ আৰক্ষী যি থানা আছে দিশপুৰ আৰক্ষী থানাত হুটপোচ অব্যাহত ৰাখিছে।